আপেল আপেল পুরা আপেলর কেনেকে লাগি আছে এপিনে এপিনে পুরা আপেলে কেসা হয়ে আছে কিতনা হ্যাঁ আপ লোকে ওহাঁ পে রেট 200 রুপিয়া এক কেজি 200 রুপিয়া এক কেজি কা আর ইয়াহাঁ পে কেসে পড়া হ্যায় এসো পড়া এসে হি পড়া হ্যায় বহুত আচ্ছা হ্যায় টেস্ট টেস্ট ভি বড়িয়া হ্যায় আরো এপিনে সাকসুন কেনেকে লাগি আছে আপেল বিলাক এনেকে কেসা হয়ে আছে বর্তমান পকা নাই ঐ কে আৰু এপিনে এইটো এইটো এটা এনেকে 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 পকিব আৰু বেছি দিন নাই ছেপ্টেম্বৰ আগষ্টত আগষ্টত পকি যাব পুৰা একদম আৰু এনেকে এতিয়া খোৱাই নহয় আপেল চাপেল তেনেকে আৰু আছে বহুত আছে আপেল এইপিনে বাগানবিলাক আছে লাগি আছে ঠিক তেনেকে এইপিনেও আছে তো হাই হেল্ল' দোস্ত নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আপেলৰ বাগানৰ মাজৰ পৰা আৰু আগতে ভিডিঅ' বনাইছিলোঁ মানে কি সাৰ চাৰ দিয়া তেনেকে কেনেকৈ কি হয় আগৰ ভিডিঅ'বিলাক চালে মোৰ গম পাব মানে বাগানবিলাক দেখুৱাইছিলোঁ আৰু বৰ্তমানটো দেখিছোঁ এইবিলাক কেনেকৈ লাগি আছে ওচৰতে আমাৰ তাততো কেনেকৈ কি লাগি থাকে বাৰু এইবিলাক এইবিলাক এনেকৈ কিমান খাব আৰু আপেল তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কি ক'ব কাশ্মীৰখন মানে কাশ্মীৰৰ মানুহবিলাক চিধাও নহয় ভালো কিছুমান মানুহ ভাল চব বেয়াও কি হ'ল কালি আমাৰ ওচৰৰে 3 কিলোমিটাৰ এৰিয়াত এটা মানে ঘটনা ঘটি গ'ল কি হ'ল এজন পুলিচ আছিলে এজন পুলিচ আৰু লগত এনেকৈ চিপাহী থাকে তো আমাৰ যেনেকৈ পুলিচবিলাক কি হয় নিজৰে অসম আমাৰ যেনেকৈ অসম পুলিচবিলাকে অসমীয়া নিজে মানে পুলিচ হ'লে আৰু কি ভয় ভাৱটো নাথাকে কোন ক'ত কেনেকৈ আহি যায় মানে কি হ'ল আহি গ'ল অচানকছে সন্ধিয়া ঠিক 4টামান বজাত কি হ'ল পিষ্টল দি এটেক কৰি দিলে পিষ্টল দি এটেক কৰি দিল তাৰপিছত আৰু কি হ'ল পিষ্টলটো দি এটেক কৰাৰ পিছত ইটো মোৰ হেৰি হৈ গ'ল অন স্পট ডেথ হোৱা নিচিনাই হৈছে এজন ASI আছিলে চিভিল পুলিচৰ তাৰপিছত বাকী দুজন আছিলে চিপাহী সিহঁতেও মানে একো একশ্যনেই ল'ব নোৱাৰিলে সিহঁতৰ ৰাইফলো চিনি লৈ গ'ল তো সেইবিলাকেই আৰু ডিউটিৰ মাজত এলাৰ্টো থাকিব লাগে তো সেইকাৰণে বাকী বতৰ একদম ধুনীয়া মৌচম বহুত সুহানা হে একদম পুৰা ঠাণ্ডা ঠাণ্ডা পৰিৱেশ আৰু এইপিনে খেতি এইপিনেও আপেল বাগানখন এনেকৈ বাকী আৰু আপেলবিলাক পকিব ইয়াত মানে আপেলবিলাক পকিলে ইয়াত সাৰো ইউজ কৰে কিন্তু ইয়াতকৈ হিমাচল প্ৰদেশৰ আপেলটোৰ টেষ্টটো অলপ বেলেগ হয় কিন্তু আপোনালোকে মানে মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ ইয়াৰ আপেল আৰু কাশ্মীৰৰ আপেল আৰু হিমাচল প্ৰদেশৰ আপেল বহুত মানে হিমাচলৰ আপেলটো বহুত ধুনীয়া হয় আৰু ইয়াত এটা পাত পোৱা যায় ডিউটিৰ মাজত মই প্ৰথমে গমেই পোৱা নাছিলোঁ এইপিনে কিন্তু খজুৰিৰ পাত ন এইটো তো এই পাতটো মানে কি হয় তো পাতটো কি হয় অলপমান যদি কাপোৰৰ ওপৰতো লাগে কাপোৰৰ ওপৰত লাগিলে এনেকুৱা খজুৱতি হয় নহয় মানে একদম ৰঙা পেলাই দিয়ে পুৰা একদম বিচাই ডাকা নিচিনা হৈ যায় তো সেনেকৈ আৰু বহুত সাৱধানে চলিব লাগে আৰু ইয়াত ইমানটা মহ মাখি নাছিলে এতিয়া মাখিও সংখ্যা বাঢ়ি গৈছে আগতে মাখিবিলাক নাছিলে তো সেইকাৰণে প্ৰব্লেমটো হয় বাকীতো অডমছ অডমছ এনেকৈ ইউজ কৰে কিন্তু মানে কি ক'বা আৰু বাকী ৰ'ব পথাৰ এখন দেখুৱাই আছোঁ ইয়াতো ধান খেতি কেনেকুৱাকৈ হয় এইবিলাক পিনে আধুনিক আধুনিক নহয় পৌৰাণিক আগতে এনেকৈ মেক্সো কইল কোনে কোনে বনাইছিলে বাৰু কাপোৰ মেৰিয়াই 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 এনেকৈ গাঁঠি দি ইমানেই মহ হৈছে ঐ আপুনি আগতে মেক্সো কইল এনেকৈ কাপোৰ মেৰিয়াই মেৰিয়াই মহ খেদা বনাইছেনে বাৰু আপুনি কাপোৰ মেৰিয়াই মেৰিয়াই আমাৰ মায়ে বনাইছিলে মই পঢ়ি আছিলো মায়ে আমাৰ বনাইছিল এনেকুৱা কৰি এইটো কৰি এইটো কৰি না এনেকৈ তাৰপিছত ভাওনা থাম আৰু মহ আহিছে মামী অসমীয়াতে কওক
মামী মা বহুত মদ চামাই নপঢ়ো আৰু নপঢ়ো আৰু বাহানা বাহানা তাৰপিছত এতিয়া মায়ে কি কৰে মায়ে কি কৰে এনেকে জ্বলা কাপোৰ মানে এনেকে কাপোৰে দি জ্বলাই দিয়ে আৰু ইয়াত বহুত মহ হৈছে কিন্তু হয়নে আগতে মহ নাছিলে তো আমাৰ বেৰু আজি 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 বহুত মানে মাল মন পৰে এতিয়া এইবিলাকে আৰু এইবিলাক কি হয় আগতে আগৰ এতিয়া ল'ৰা যোৱালে কি ক'ব অল আউটৰ চুইচটো দি দিয়া সেইটোৱে আৰু আমাৰ বেৰুল চাপ নলবাৰীৰ নলবাৰীৰ পৰা যোনে যোনে চাই আছে একদম হাই কৈ দিব চিনি পাই যদিও কৈ দিব বেৰুল চাপ গাঁওখনৰ নাম কি সমাৰকুচি বাৰঘাট নলবাৰী ডিষ্ট্ৰিক্ট নলবাৰী ডিষ্ট্ৰিক্ট সমাৰকুচি এইপিনে মহৰ কাৰণে কি ক'বা আৰু অলপ টাইমেই ৰেষ্ট পাওঁ কিন্তু অলপ টাইম যদি শান্তিত বহিব নাপাওঁ একদম ভাল নালাগে আৰু তোমাৰ কি মনত পৰে মোৰতো আগতে মায়ে এনেকৈ জ্বলাই দিছিলে এনেকৈ জ্বলাই দিছিলে আৰু চুলি চুলিকেইডাল বিষয়ে তোমাৰ চুলি কি হৈ গৈছে এইখিনি চুলি তো ধান খেতিও অলপ দেখুৱাই দিম সেইপিনে ধুনীয়া ধান খেতি আছে তো ধান খেতিও দেখুৱাই দিম আপোনালোকক আৰু যে মই কৈছিলোঁ ধানৰ খেতি ধানৰ খেতিটো হৈ আছে এইপিনে অকণমানকৈহে কৰিছে কিন্তু বহুত ধুনীয়া ধান খেতি আৰু এইপিনে পানীৰ একো কমি নাথাকে আৰু বতৰটো চাওকচোন আপোনালোকে একবাৰ দেখিছেনে এইপিনে কিমান ধুনীয়া হৈ আছে পৰিৱেশ মানে একদম ঠাণ্ডা ঠাণ্ডা আমাৰ অসমত বহুত গৰম হৈ আছে তো বতৰটো চালে আপোনালোকে গম পাব কিমান ধুনীয়া আৰু ৱেডাৰটো এতিয়া কিমান হৈ আছে 19 টেম্পেচাৰ হৈ আছে 19 ডিগ্ৰী চেলচিয়াছ তো ঠিক আমাৰ তেনেকুৱা কি হয় ফেব্ৰুৱাৰীমানতেই তেনেকুৱা হৈ থাকে তো সেইকাৰণে বাকী ৰ'ব মই অলপ জুম কৰি কেমেৰাটোত দেখুৱাই দিওঁ সেইটো দেখিছা গ'পৰ এইটোৱে প্ৰব্লেম হ'ল আচলতে গ'পৰটো একশ্যন কেমেৰাই হয় একশ্যন মানে কি হয় এইটোত মানে অনলি ব্লগিং এনেকৈ ইলি ফুৰাই ব্লগিঙৰ কাৰণে মানে কেমেৰাই পোৱা যায় আৰু এইটো কি হয় মানে যোনবিলাক এক্টিভিটি পুৰা জোচ থকা আৰু পুৰা জোচ থকা ভিডিঅ' দি দিওঁ তেনেকুৱা মানে ইঠাইৰ পৰা সিঠাই জঁপিওৱা ট্ৰেকিং কৰা বা বাইক ৰাইডিং সেইকাৰণে হয় বাকী নহ'লে ৰেস্কিউ কৰা বাকীটো ঠিকে আছে এনেকুৱাই আৰু যদিহে ভিডিঅ'টো এইখিনিলৈকে চালে তো বহুত বহুত থেংক ইউ মোৰ ভিডিঅ'টো চাই আপোনালোকে টাইম অলপ দিয়াৰ বাবে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে আপুনিও ভাল পাইছে আৰু বেলেগকো মানে ভাল পোৱা আৰু মানে ভিডিঅ'টো চাই আপুনি যেনেকুৱা পাইছে বেলেগেও যাতে তেনেকুৱাই আনন্দ লয় তো ঠিক আছে আজিলৈ ভিডিঅ'টো এনেকৈ সামৰণি মাৰিছোঁ তো আৰু এটা অন্য ভিডিঅ'ত অন্য ব্লগত তো লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তো আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ তো জলদি জলদি কৰি দিয়ক লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব অঁ আৰু মোৰ ইনষ্টাগ্ৰামৰ আইডিটোও দি দিছোঁ তলত আপোনালোকে ছাপৰ্ট অলপ কৰি দিয়ক আৰু লাইক কৰি দিয়ক ৰীল কিছুমান বনাই আছোঁ আৰু ৰীল বনাব মই নাজানো মহ উৰি আছে সেইকাৰণে হাতখন এনেকৈ কৰি আছোঁ তো ৰীল বনাব নাজানো ইমান তেও ট্ৰাই কৰিছোঁ কেনেকুৱা হয় ঠিকে আছে ভিডিঅ'টো এনেকৈ সামৰণি মাৰিলোঁ তো জয় হিন্দ জয় আই অসম